আকৌ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। হেল্ল' গাইজ, আকৌ নতুন এটি ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ফ্ৰেছ তাজা ভিডিঅ' লৈ আহিছোঁ দেই। আজি ভিডিঅ'টো মানে এনেকুৱা, মানে এফালে ওলাইছোঁ কিবা এটা আনিবলৈ, সেই আৰু কি আনোগৈ তাকে আপোনালোকক অকণমান দেখুৱাম আৰু ক'ম। তাৰপিছত হৈছে মই আজি নতুন ড্ৰেছ পিন্ধিছোঁ, তাকে আপোনালোকক অকণমান দেখুৱাওঁ বুলি ভাবিছোঁ। কেনেকুৱা লাগিছে বেক কেমেৰা কৰিও দেখুৱাম বাৰু পিছত। তাৰপিছত মিছত অৰ্ডাৰ দিছিলোঁ, সেয়া আৰু গুণগুণ মই। তাৰপিছত মতিদা ওলাইছোঁ দুলীয়ান যাবলৈ। মানে সৰু বস্তু কিন্তু দামী হয়, এটকা দুটকা পইচা যোগাৰ কৰি কোনোমতে আৰু চেষ্টা কৰিছোঁ আপোনালোকৰ কাৰণে বিশেষ দেই। সেয়া আৰু মানে গম পাইছে আৰু অলপ থুলমূল আৰু ঠাণ্ডা লিখিটো গম পাইছে, সেইবাবে মানে সেইটো কাৰণত ওলাইছোঁ মোবাইল কিনিবলৈ। আজি বিৰাট মানে সেয়া আৰু ভিডিঅ'টো শেষলৈ চাওক দেই। সেয়া শুনিছানে? আহা আকৌ মোৰ চুইজাৰটো ভিডিঅ' কৰিবা, ৰ'ব দেই চাব কেনেকুৱা লাগিছে। মাই নিউ ড্ৰেছ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। লগতে এইখন চুৰ্ণি লওক। ফাইনেলি আমি তিনিও গাড়ীত। এইফালে হৈছে গুণগুণ স্কুল দেখিছে, ড্ৰেছ য'তে ত'তে পেলাই থৈছে। স্কুলৰ পৰা লৈ আহিলোঁ, গাড়ীতে ড্ৰেছ চেঞ্জ কৰাই দিলোঁ। তাৰপিছত বতৰ দেখিছে, বতৰ চাওকচোন কেনেকুৱা কৰিছে এইকেইদিন। আপোনালোকৰ ফালে বাৰু কেনেকুৱা? আমাৰ এইফালে এনেকুৱা। এয়া গৰু ডিষ্টাৰ্ব দিয়ে দেই, সিহঁতৰ জেগাত নাথাকি আমাৰ মানে মানুহ যোৱা ৰাস্তাত থাকে। সেয়া আৰু দহুবন কাটি কৰি দিছোঁ বতৰ। আমি তিনি ওলাইছোঁ এতিয়া, গৈ থাকোঁ। তাৰপিছত কেনেকুৱা কিনো আৰু কি কোম্পানী কিনো দেখুৱাই আছোঁ বাৰু। বস্তু যি কি নহওক বা আগতীয়াকৈ এয়া চাহ খাই লৈছোঁ। মালিকে চিঙৰা চাহ। গুণগুণ যিয়ে নেকি স্কুলৰ পৰা আহিছিলে হয় নাই? কি খাইছা? চাওমিন খাইছা? বহুত ভোক লাগিছিলে। চাহ আৰু চিঙৰা খাই লওঁ যিয়ে কি নহওক ন, আগতীয়াকৈ মানে ভোজনটো মেইন। এইটো মোবাইলে পচন্দ হৈছে আৰু ভাবিছোঁ এইটোকে লৈ লওঁ নেকি, ভিভ' কোম্পানীটো। আৰু ফাইনেলি বস্তুটো লৈ ল'লোঁ, যিটো ল'ম কৈছিলোঁ মোবাইল। দেখুৱাওঁ দেই আপোনালোকক অকণমান চাওক আৰু ভাল লাগিছে নাই কমেণ্ট কৰি জনাব। এইটো চাওক, টেন একদম মানে কি ক'ম, ৰখিবই নোৱাৰিলোঁ আৰু গাড়ীতে আনবক্সিং মানে দোকানত কৰিলোঁ। মানে সেই এতিয়া গাড়ীতে বোলো আপোনালোকক দেখুৱাই দিওঁ। তাৰপিছত ভিতৰত কেনেকুৱা কি চাওঁ ন গুণগুণ। খোলো এবাৰ খুলি চাইছোঁ মই। এয়া আমাৰ গুণগুণে খুলিছে, আনবক্সিং কৰিছে। এইটো হৈছে মোবাইল। এইটো দেখিছে, মজা লাগিছে নাই? ৱাও, মই যে বেহুচে হৈ যাম নেকি। এইডাল চাৰ্জাৰ ন, এইটো হৈছে চাৰ্জাৰ। এয়া হৈছে Y75 ভিভ'। বৰ ভালকৈ নাজানো আৰু ল'ব লাগে, লৈছোঁ কাৰণ ভিডিঅ'ৰ বাবে লৈছোঁ দেই। মোবাইলটো অনেক হৈ আছে কি জানো, 8GB 128GB। কি হয় আৰু এইবিলাক ল'ব লাগে, ল'লোঁ মাত্ৰ ভিডিঅ'ৰ কাৰণে। এইবাৰ পৰা কি কৰিম, আমি মোবাইলটো চাম। এইটো মোবাইলৰ পৰা ভিডিঅ' দিম, আপোনালোকে ধুনীয়াকৈ পাব ভিডিঅ'বিলাক একদম চফা। এতিয়া যিটো মোবাইল ভিডিঅ' কৰি আছোঁ মানে কম দামৰ হয়, সেইকাৰণে ভিডিঅ' কোৱালিটি বৰ ভাল নহয়। এয়া মানুহজনে মোক গিফ্ট দিলে ক'ব লাগিব আৰু দেই। কেনেকুৱা লাগিছে কমেণ্টত জনাব দেই। আমাৰ গুণগুণে কৈছে। গুণগুণ কেনেকুৱা লাগিছে? এইটো বহুত মজা, ভাল লাগিছে। ডাঙৰ হ'লে এনেকুৱা ডাঙৰ মোবাইল লাগিব। কেনেকুৱা দেখিলে বাৰু? ভাল দেখিলেনে? মোৰতো ক'বই পৰা নাই, একদম মানে মই বেহুচ হৈ যাম। এতিয়া ইমানেই ভাল লাগিছে মানে বস্তুটো পাই। মানে বহুত দিনৰ পৰা এটকা দুটকা গোটাই ফাইনেলি আজি মোবাইলটো ল'লোঁ একমাত্ৰ ভিডিঅ'ৰ বাবে। ভিডিঅ' কৰি এতিয়া মানে কি নকৰিলেও মানে কিবা এটা নাই কৰা গতে লাগে মানে, সেইবাবে আৰু মানে এতিয়া কিবা এটা নাই কৰা মনটোকে বেয়া লাগে। সেই কৰি মানে এতিয়া মানে কৰোঁ নিচিনা লাগে, সেইবাবে আৰু মানুহজনে ক'লে লৈ লোৱা। সেই লৈ ল'লোঁ।
এতিয়া তেখেত সৌফালে চাহ খাবলৈ গৈছে মোৰ খাব মন নাই কাৰণ গেছৰ প্ৰব্লেম আছে সেইবাবে আৰু ঘৰত আহি পালোহি তাৰপিছত অলপ ফ্ৰেছ ফ্ৰেছ হৈ ল'লোঁ আৰু তাৰপিছত এইফালে চাওক আমাৰ গুণগুণো টোপনি গ'ল ভাগৰ লাগিলে স্কুলত টাইকাণ্ডো শিকাইছিলে আজি মানে বেছিটোৱে টাইকাণ্ডো শিকাই ভাগৰ লাগিছিলে আৰু স্কুলৰ পৰা ডাইৰেক্ট লৈ গৈছিলোঁ সেয়া আৰু আজি ভিডিঅ'টো মানে এনেই থুলমূলকৈ কি মানে কি ল'লোঁ আৰু তাকে দেখুৱাব আপোনালোকক অকণমান চেষ্টা কৰিলোঁ অকণমান শ্বেয়াৰো কৰিলোঁ আপোনালোকৰ আগত মানে দেখুৱালেহে ভাল লাগে যিয়ে নেকি আপোনালোক মোৰ পৰিয়ালৰ হয় আৰু এতিয়াৰ পৰা মানে এইটো মোবাইলৰ পৰা এতিয়া ভিডিঅ' পাব একদম ধুনীয়া ধুনীয়া চাফা ভিডিঅ' এইটো ভিডিঅ'টো এতিয়া দেখিছে আন্ধাৰ মুন্ধাৰ মানে কোনোমতে মানে কৰোঁ আৰু এতিয়া এইটো মোবাইলৰ পৰা ভিডিঅ' পাব একদম ধুনীয়া ধুনীয়া ফ্ৰেছ ভিডিঅ' আৰু ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব তাৰপিছত আৰু যিহে নেকি নতুন ভ্লগাৰ হয় ভাল হ'লেও বেয়া হ'লেও আপোনালোক মোৰ নিজৰে হয় ময়ো আপোনালোকৰ হয় সেইবাবে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আগলৈ দিম তাৰে প্ৰতিশ্ৰুতি দিছোঁ আৰু আপোনালোকেও চাই থাকিবলৈ পাব তেনেহ'লে আজিলৈ আহোঁ